গহপুৰৰ বৰুৱাপথাৰ অঞ্চলত বন্য হস্তিৰ উপদ্ৰৱৰ ফলত যথেষ্ট খেতিপথাৰ অনিষ্ট কৰিছে বন্য হস্তিৰ যাকে নিশা হ'লেই প্ৰতিদিনে বন্য হস্তিৰ উপদ্ৰৱ চলে সঠিক হৈ দেখাব মই গহপুৰৰ বৰুৱাপথাৰ অঞ্চলত উপস্থিত আছোঁ আৰু এনেদৰে চাৰিটা পৰিয়ালৰ এফালৰ পৰা খাই সকলোবিলাক কৃষিভূমি অনিষ্ট কৰিছে ভঁৰালৰ ধান খাই তহিলং কৰিছে সিঁচৰিত কৰি তুলিছে সক সকলোবোৰ যাৰ ফলত দৰিদ্ৰ কৃষক ৰাইজ এক প্ৰকাৰৰ দিশহাৰা হৈ পৰিছে আৰু মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এয়া দৃশ্য তেওঁলোকে যি ভঁৰালৰ ধান আছিল হাতীয়ে সিঁচৰিত কৰি কৃষিভূমিত এনেদৰে চেডেলি বেদেলি কৰিলে যাৰ ফলত এতিয়া ধান মুঠি বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে এনেদৰে বোকা পানী খচি তেওঁলোকে ধান মুঠি বুটলি থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে আৰু এই অঞ্চলত বৰুৱা পথাৰ অঞ্চলত নিশা হ'লেই বন্য হস্তিৰ জাক আহে বৃহৎ জাক আহে আৰু তাৰপাছত এনেদৰে সকলোবিলাক অনিষ্ট কৰি পেলাই যিহেতু দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এইসকল লোক আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান আগবাঢ়ি আহিব কওকচোন কিমান হাতী আহিছিল আৰু কি কি অনিষ্ট কৰিলে হাতী অহাৰতো হাতীয়ে ৰাতি দেখিছোঁ দুটামান বজাত আহিছে বহুত আহিছে জুম আহিছে বিছ ত্ৰিছটামান হ'ব নেকি আইডিয়া আৰু এনেকৈ আমি গুণ্টি কৰিব নোৱাৰোঁ তেতিয়া এতিয়া নিজৰ জীৱন বচোৱাটো আৰু চিন্তা এফালৰ পৰা দেখোন দেখিছোঁ ধান খাই ইয়াত ধান তাৰিওফালে মোৰ ঘৰৰ চাৰিওফালে বেৰিলে তাৰপিছত মই চিন্তা কৰিলোঁ পোৱালি দুটা আছে পোৱালি দুটা লৈ মানে বেলেগ মানুহৰ ঘৰত গুচি গ'লো তাৰপিছত তাৰ পৰা আহি হাল্লা কৰি ঘেৰিছোঁ আৰু প্ৰায় হাতীৰ জাকে ইয়াত অনিষ্ট কৰে সেইখিনি প্ৰায়ে কৰে বৰষুণ দিলে বৰষুণ দিয়াৰ পিছতো আমি খাৰ পোৱা নাই মানুহটো কেতিয়াবা টোপনি গুচি যায় নহয় তেতিয়া টোপনি গুচি গ'লো আৰু খাৰ নাপালোঁ আৰু হাতীটো প্ৰায় আহিয়ে থাকে আৰু আছে আপনার ওর আপনার যথেষ্ট কৃষিভূমি যা শাক পাচলি খেতে আছে সকলবিলিষ্ট হাতি এজাকি মো রঙালা বা টিহা যে শাক সবজি ঘর দু ভাঙি চিঙি মানে ছাগলী গর গোহালি ঘর ভাঙি গোটে সমস্ত শেষ করেছে গুছি গেল সমস্ত শেষ করেছে গল গেল কষ্ট বহু কষ্ট মানে কি কালে বজার আসে বজার কারণে শাক সবজি আসলে এটা এটাও নাই তাকে বেশি খাই না বোপন বিভাগ তো এতাল অহাই নাই নাই এতিয়ালৈকে অহা নাই খবৰ দিলোঁ নাই এতিয়ালৈকে অহাই নাই নিশ্চয় বন বিভাগ আচলতে নামতহে থাকে বুলি ক'ব লাগিব আচলতে কিমান আচলতে এইসকল ৰাইজে খেতিৰ ওপৰত নিৰ্ভৰ কৰি চলে তাৰ পাছত ভাত মুঠি এনেদৰে কৃষক ৰাইজ ভাঙি পৰাটো স্বাভাৱিক আহ এই ধান বুটলি আছে আমি এইবিলাক আছো কালি যে ধানবোৰ পেলাইছিলে বৰষুণত কোনোতো অহা নাই তাৰপিছত সিহঁতিটো গৈ পেলাই আমাৰ ঘৰত পলাইছে ল'ৰা ছোৱালী লৈ পেলাই কাপোৰ চাপোৰ লগোৱা নাই তেনেকে ল'ৰা ছোৱালী লৈ তিতি মেলি গ'ল এতিয়া গোটেই ধান অনিষ্ট কৰিছে এতিয়া মানুহ মাতি পেলাই আনি পেলাই সিহঁতি বটলিবলৈ উঠাই আছে আৰু আচলতে উপায় নাই তেওঁলোক দিহাৰা হৈ পৰিছে গোটেই ধানসমূহ আচলতে এফালৰ পৰা অনিষ্ট কৰিলে কাৰোবাৰ ঘৰ ভাঙিছে কাৰোবাৰ যি শাক পাচলিৰ যি খেতি আছে সেইসমূহ অনিষ্ট কৰিছে আৰু কাৰোবাৰ এনেদৰে ভঁৰালৰ ধান খাই তহিলং কৰিছে যাৰ ফলত এতিয়া বন বিভাগৰ লোককো তেওঁলোকে জনাইছে কিন্তু তেওঁলোক বন বিভাগৰ লোকেও কোনো ধৰণৰ খবৰ নকৰাৰ অভিযোগ তুলিছে কাৰণ এইসকল দৰিদ্ৰ ৰাইজ এই কৃষি কাৰ্যৰ ওপৰতে তেওঁলোক নিৰ্ভৰ কৰে আৰু যেতিয়া বন্য শস্তি এফালৰ পৰা এনেদৰে সকলোবিলাক অনিষ্ট কৰি পেলায় তেন্তে দুখত ভাগি পৰাটো স্বাভাৱিক